এরা তোমার কলিতা পুলিশ ককারে আছে না নাই দোন ভরি হেৰি কলিতা পুলিশ আপুনি কি দৰে সহায় কৰিব পাৰিব গাখিৰতে গম পাই গৈছ নহয় হেৰি নাথৰ অলপ বুদ্ধিভ্ৰষ্ট হৈছে নেকি শত্ৰুতা কওঁতে কওঁতে চাৰিফালে কেৱল কাকতিকে দেখা পায় এ বেটা তাৰ নাম নাজানো এই ডুপ্লিকেট গাখিৰ দিওঁতে মুনৰ কথা মনত পৰা নাছিল ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 মিনিটত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।